Assam Kitchen আপোনালোকক সকলোকে স্বাগতম জনাইছো হ্যাপি দিৱালী অল অফ ইউ আজি দিৱালী মই কেনেকৈ সেলিব্ৰেট কৰিছো তাকে অকন ক্লিপস দেখাইছো বহুত বেছি দেখুৱা নাই অকন দেখাইছো এইখন হল মোৰ যেটো আসন ভগৱানৰ তাতে মই এটা স্বস্তিক চিন দি পেলে গোলাপী দি সজাই দিছো মাজত মই এনেকে চাকি লগাইছো আৰু এইবোৰ হল টি লাইট ক্যান্ডেল তাতে মই কালাৰফুল বাটিৰ মাজত দিছো এটো মোৰ হল বেলকনিত মই ইয়াতে তুলসীৰ ওপৰত এডাল লাইটৰ মালা দিছো এতিয়াও সম্পূৰ্ণ সন্ধিয়া হোৱা নাই অকন বাকি আছে মই বাহিৰত চাওক অকন পোহৰ আছে আৰু ইয়াতে টাবৰ মাজত মই এডাল টি লাইট ক্যান্ডেল দিছো কাৰণ ইয়াতে বহুত বতাহ হয় ওপৰত যদি দিও মই বতাহৰ কাৰণে বন্ধ হৈ যায় এইটো মই DIY কৰিছো আপোনালোকক পিছত দেখুৱাম এইখিনি হল মোৰ এন্ট্ৰেন্সত ইয়াতেও মই এইডাল ক্যান্ডেল হল টি লাইট ক্যান্ডেল কিন্তু নরমাল ক্যান্ডেল নহয় বেটাৰী সহায়ত জ্বলোৱা কাৰণ ইয়াতে বহুত বতাহ বন্ধ হৈ যায় আৰু ইয়াতে এইখিনিত মই অকমান স্পেস আছে তাতে মই সৰু পট ৰাখিছো মানি প্ল্যান্ট আৰু নরমাল এইখিনি হল মই পিছফালৰ বেলকনি বাহিৰত চাও কিমান বিল্ডিং বিলাকত ধুনিয়াকে লাইট জ্বলাইছে মই হেতু দেখাবলৈ চেষ্টা কৰিছো আৰু মোৰো ইয়াতে এডাল মালা দিছো লাইটৰ মালা টাবৰ মাজত এনেকে সৰু ইয়াতেও এইফালেও দিছো মই খুব বতাহ বেছি সেই কাৰণে ওপৰত দিলে নুমাই যায় এইখিনি হল মোৰ কৰ্নাৰ টেবুল তাতো মই এডাল মম লগাই দিছো আৰু ইয়াতে এখন উইন্ডো আছে তাতে মই মানি প্ল্যান্ট সজাই ৰাখিছিলো হেতু দেখালো এইটো হল মোৰ ফ্ৰন্টৰ হেখিনি ইয়াতে এটা মই এনেকে উলমাই দিছো আৰু বতাহ আহিলে খুব ধুনিয়া শব্দ হয় খুব ভাল লাগে শুনিবৰ কাৰণে ইয়াতে মই দুডাল এনেকে হাতি থকা এনেকে কিনিব পাই হেতু লগাইছো খিৰকিখনত এইখিনি ফ্ৰন্টৰ ইয়াতে এডাল মানি প্ল্যান্ট আছে আৰু সেই দুটা লেমৰ ভিতৰত মই মমৰ ক্যান্ডেল জ্বলাই দিছো ইয়াতে দুটা চাকি দিছো নুমাই যায় তথাপিও বাৰে জ্বলাই আছো এইখিনি এনেকে হুমাইলো এইটো হল মাজত মই এনেকে পাঁচটা চাকি দিছো আৰু ডাইনিং টেবুলত এনেকে ক্যান্ডেল লগাই দিছো টি লাইট ক্যান্ডেল এনেকে সোফা ৰাখিছো আৰু ওপৰত এনেকে এইবিলাক হল আমাৰ ফটো এতিয়া মই আহো মেইন বস্তু লৈ যেটো মোৰ ভগৱানৰ আসন এইটো ভগৱানৰ আসন ইয়াতে মই এইটো স্বস্তিক চিহ্নটো গোলাপৰে লিখিছো এতিয়া মোৰ লৰাই অলপমান ফুলজাৰি জ্বলাইছে হেতু দেখালো আপোনালোকে ভিডিও কেনে পালে জনাব আজিলৈ আহিছো ধন্যবাদ